नमस्कार न्यूज़ 18 অসম নর্থ ইষ্টৰ কাম কৰি আছে হেইটোৱে স্বাস্থ্য বিভাগৰ সফলতা যে আমাৰ মানুহখিনিয়ে জানিও কাম কৰি আছে আজি জিএমচিএইচত জুৱাকালি তিনিজন ডাক্তৰ কোভিড হল কিন্তু ৱাৰ্ডততো আপোনালোকে দেখা পালে হস্পিটেলৰ ডক্টৰে কাম কৰি আছে গতিকে আমাৰ ডক্টৰসকলে সেইখিনি এটা ইমিউনিটি এটা নিজৰ ভিতৰত ডেভেলপ কৰি লৈছে যে আমাৰ হলেও হ'ব কিন্তু আমি কাম কৰিম মই ভাবো যে কোভিড হৈছে সেইটো নিউজ নহয় কোভিড হোৱাৰ পিছতো ত্ৰাসিত সন্ত্ৰাসিত নোহোৱাকৈ আমাৰ চিকিৎসকসকলে মানৱতাৰ বাবে কাম কৰি গৈছে সেইটোহে ডাঙৰ নিউজ আজি যদি কোনোবা যদি ঘৰত তিনিটা মানুহ আজি কোভিড হয় ঘৰখনটো আতংকিত হৈ যাব কোনোবা ব্যৱসায়ী প্ৰতিষ্ঠানত তিনিটা হ'লে আতংকিত হৈ যাব কিন্তু জিএমচিএইচতো আজি সেই আতংকিত পৰিৱেশটো নাই সবে কাম কৰি আছে সেইটোৱে সফলতা তেওঁলোক সংস্পৰ্শত নাই তেওঁলোক ইয়াতে কাম কৰি আছে স্ক্ৰিনিং কৰি আমি যিখিনি প্ৰিকশন ল'ব লাগে তেওঁলোকৰ কোনোবা সংস্পৰ্শত আহিলে তেওঁলোকৰ ফ্ল'ৰ তেওঁলোকৰ লেব তেওঁলোকৰ বন্ধু বান্ধৱ যিটো তেওঁলোকক যেতিয়া এটা নিয়ম হয় কি এজন পেচেণ্ট যেতিয়া পজিটিভ হয় তেওঁ ৱাৰ্ডত অহাৰ পিছত ডক্টৰে তেওঁৰ এটা ইণ্টাৰভিউ লয় যে আপুনি যোৱা কেইদিনত কাৰ কাৰ সম্পৰ্কত আছিলে তেওঁলোকে যাৰেই নাম লয় সেইখিনিক আমি টেষ্ট কৰোঁ কিছুমান ক্ষেত্ৰত তেওঁলোকে পাহৰিও পেচেণ্ট থাকিলে তেতিয়া তেওঁলোকৰ বন্ধু বান্ধৱে খবৰ দিয়ে যে এওঁ কিন্তু অমুকৰ লগতো আছিল গতিকে সেই প্ৰক্ৰিয়াটো নিৰন্তৰভাৱে আমাৰ চলি থাকে আমাৰ মোৰ এটা সৰু কিডনি ষ্ট'ন এটা আছে কিডনি ষ্ট'নটো হয় কি কিডনিৰ পৰা ওলাই ওলাই লাহে লাহে আহি থাকে আমাৰ পাছেজত কিছুমান স্থান থাকে খুব নেৰো তাত নৰ্মেলি যেতিয়া সি প্ৰগ্ৰেছ হৈ থাকে টুৱাৰ্ডছ ইউৰিনি ট্ৰেক তেতিয়া নিবিষায় কিন্তু যেতিয়া সেই নেৰো পাছেজটোত সোমায় তেতিয়া খুব বিষায় আৰু এইটো বিষ বহুত মানুহে কয় যে মহিলাসকলে যেতিয়া আমাৰ মাসকলে আমাক জন্ম দিয়ে সেইটো তেনেকুৱা যিটো আমি সহজ অৰ্থত লিভাৰ পেইন বুলি কওঁ ঠিক সেইটোৰ লগতে তুলনা কৰিব পাৰি বুলি কয় চ' পেইনটো আছিলে আমাৰ চিকিৎসকসকলে চেলাইন টেলাইন দিলে চব ঠিক ঠাক হৈছে কিন্তু ষ্ট'নটো ওলাই যোৱা নাই গতিকে নেক্সট যেতিয়ালৈকে এইটো ওলাই নাযায় আইডাৰ প্ৰচিডিউৰ কৰি ইয়াত থ্ৰব এডাল সোমাই পেলাই প্ৰচিডিউৰ কৰি উলিয়াব লাগে এনাস্থেছিয়াত সেইটো নকৰালৈকে বা নিজে পানী টানি খাই ওলাই নোযোৱালৈকে মাজে মাজে পেইনটো আহি থাকিব কিন্তু এনেকুৱা বেমাৰো নহয় যে একেবাৰে আপুনি কিবা এটা সাংঘাতিক অস্ত্ৰোপচাৰ লাগিব তেনেকুৱা বেমাৰ নহয় কিন্তু মোৰ 2011টো হৈছিলে গোটেই ইলেকশ্যন কেম্পেইনটো মই হাতত চেলাইন লৈ কৰিছিলোঁ এইটো 3 বছৰৰ মূৰে মূৰে প্ৰায় 4 বছৰৰ মূৰে মূৰে হৈ থাকে এইটো বেয়া বেমাৰ এইটোৱে যে যাৰ এবাৰ হয় এইটো হৈয়ে থাকে 3 বছৰৰ মূৰে মূৰে ষ্ট'নটো যিহেতু ওলাই যোৱা নাই সেইকাৰণে ইৰিটেশ্যন থাকে কিন্তু যিটো মই বুজাই দিছিলোঁ না যে যিটো ঠেক অঞ্চল নেৰো এৰিয়া বুলি কয় ঠেক অঞ্চলটোৰ পৰা কিজানি ষ্ট'নটো আগবাঢ়ি গৈছে সেইকাৰণে সেই পেইনটো অহা নাই যিটো পেইনৰ মই আপোনালোকক বৰ্ণনা কৰিছোঁ কিন্তু যিটো এটা ইৰিটেশ্যন থাকিবই আপোনাৰ এনেকুৱা লাগি থাকে যে আমাৰ মানুহে বুজি পাব এনেই পেচাব কৰা লাগি থাকে আচলতে পেচাব নাথাকে আপুনি গৈ বল দিব লাগে কিন্তু পেচাব নোলায় তাৰমানে সি চেন্সেশ্যন কৰি থাকে সেই ট্ৰেকটোত গতিকে এটা অশান্তি হৈ থাকে কিন্তু এনেকুৱা নহয় যে তাৰ কাৰণে আপুনি কিবা কাম কৰিব নোৱাৰিব ওলাব নোৱাৰিব এইটো নহয় কিন্তু যোৱা তিনিদিন পেইনটো অলপ একিউট আছিলে এইটোৱে কথা আপুনি যদি তেওঁলোকক মই কোৱাৰেণ্টাইন কৰোঁ মোৰ লগত নাম্বাৰ কিমান আছে চবক যদি আমি কোৱাৰেণ্টাইন কৰা আৰম্ভ কৰোঁ মানুহকতো চোৱাবে ল'ব নোৱাৰিব সেইকাৰণে ইয়াৰ নিয়মটো হ'ল যে ৰাতি টেষ্ট কৰক গধূলি ৰিজাল্ট দি দিয়ক ৰাতিপুৱা টেষ্ট কৰক গধূলি ৰিজাল্ট দি দিয়ক চ' আমি আমাৰ ট্ৰুনাটছ বুলি আমি নতুন মেচিন এটা বনাইছোঁ ইয়াত ইনষ্টল কৰিছোঁ আৰু চি বি নাটছ বুলি আৰু এটা মেচিন আমি লৈছোঁ এইকেইটা মেচিনত হয় কি যে 1 ঘণ্টাত ৰিজাল্ট দি কিন্তু সময়টো খুব কম কিন্তু নাম্বাৰটো
খুব কম, তাৰমানে এক ঘণ্টাত আমি পাঁচটা টেষ্টহে কৰিব পাৰোঁ। গুৱাহাটী মেডিকেল কলেজত তেনেকুৱা আমি চাৰিটা মেচিন বহাইছোঁ, সব হস্পিটালতে অসমৰ তেনেকুৱা আমি মেচিন দিছোঁ, ডিব্ৰুগড় মেডিকেল হওক, যোৰহাট মেডিকেল হওক। চ' এতিয়া আমি কি কৰোঁ যে আমাৰ যোৱাকালি আমি কামৰূপ মেট্ৰ' ডি চিৰ আমি চোৱাব লৈছিলোঁ, আমি কাকো গম পাব দিয়া নাই। দুটা বজাত তেওঁ চোৱাব লৈছোঁ, তেওঁক চাৰি ঘণ্টা ঘৰত থাকিব দিছোঁ, ছয়টা বজাত আমি নিগেটিভ টেষ্ট ৰিপৰ্ট দি দিছোঁ যে তেওঁ নাই। কিন্তু সেইটো আৰু আমি সংবাদ মাধ্যমত যাব দিব খোজা নাই, এটা ব্ৰেকিং নিউজৰ প্ৰয়োজন নাই। কাৰণ কিয়, দুটা বজাত মই গম পালোঁ যে এজন মানুহৰ তেওঁ সংস্পৰ্শত দূৰৰ পৰা আহিছিলে। তেতিয়া ডি চিক আমি ক'লোঁ, মোৰ সময়টো অলপ ইফাল সিফাল হ'ব পাৰে কাৰণ মই ঘৰত খুব ঘূৰি তৰি চাই থকা নাই, এইকেইদিন শুই আছিলোঁ। মই পেগুক ক'লোঁ, পেগু আপুনি দুই ঘণ্টা ঘৰত সোমাওক, চেম্পুলটো দিয়ক। চেম্পুল ল'লোঁ, টেষ্ট কৰিলোঁ, লগে লগে নিগেটিভ। তো 10:30 ইভিনিং, বাই 10:30 PM ই ৱাজ ডিক্লেয়াৰ্ড নিগেটিভ। তাৰ আগদিনাখন দুদিন আগত আমাৰ কমিশ্যনাৰ হেল্থ অনুৰাগ আগৰৱাল আৰু তেওঁৰ এণ্টায়াৰ ফেমিলি আমি চোৱাব লৈছিলোঁ কিবা এটা কাৰণত। তো ৰাতিপুৱা লৈছোঁ, তেওঁ দিনটো ক'তো ওলোৱা নাই, আবেলি আমি টেষ্টৰ ৰিপৰ্ট দি দিছোঁ। অৰ্থাৎ আমাৰ লগত এটা এতিয়া মেচিন আহিছে য'ত আমি ইনষ্টেণ্টলি কৰিব পাৰোঁ। সেইকাৰণে আমাৰ অফিচাৰসকল বা আমাৰ মানুহবিলাকৰ আমি কণ্টিনিউৱাছ টেষ্ট হৈ আছে, কিন্তু সেইবিলাক আমি নিউজত দিয়া নাই যে আমি টেষ্ট কৰিছোঁ। কাৰণ এনেই এটা ত্ৰাসৰ পৰিৱেশ এটা সৃষ্টি কৰিতো লাভ নাই। সেইকাৰণে লেব টেক হওক, এতিয়া আৰু কোৱাৰেণ্টাইনৰ প্ৰয়োজন নাই, যিহেতু ইনষ্টেণ্ট আমি টেষ্ট কৰিব পাৰোঁ। আৰু আজিৰ পৰা জি এম চিত এইটো লেব হোৱাৰ পৰা এতিয়াতো আৰু কোৱাৰেণ্টাইনৰ প্ৰয়োজনে নোহোৱা হ'ব, লগে লগে ৰাতিপুৱাই আমি টেষ্ট কৰিয়ে থাকিম ৰেগুলাৰলি আমাৰ ডক্টৰ নাৰ্ছসকলক। চব বেমাৰটোতো সামাজিকভাৱে আগবাঢ়িবই। সামাজিক সংক্ৰমণৰ ডেফিনেশ্যনটো কি মই নাজানো, কাৰণ দিল্লীত আজি ইমান সংক্ৰমণ হোৱাৰ পিছতো ICMR-এ সামাজিক সংক্ৰমণ বুলি কোৱা নাই, বা বম্বেতো সামাজিক সংক্ৰমণ শব্দটো ব্যৱহাৰ কৰা নাই। গতিকে মেডিকেল টাৰ্মিনলজিত সামাজিক সংক্ৰমণ হ'বৰ কাৰণে কিমান সংখ্যা লাগে এইটোৰ ওপৰত মোৰ আইডিয়া নাই। কিন্তু যদি আপুনি মোক সোধে যে গুৱাহাটীত বেমাৰটো আছেনে নাই, গুৱাহাটীত বেমাৰটো আছে। এটা সামাজিক সংক্ৰমণ শব্দটো ICMR-এ কেনেকৈ ডিফাইন কৰে, তেওঁলোকেতো পাই আছে যে 25টা আজি কণ্টেক্ট মানে হিষ্ট্ৰি নোহোৱা মানুহৰ হৈছে, আজি 30টাৰ হৈছে। এটা ডিক্লেয়াৰটো তেওঁলোকেহে কৰিব লাগিব যে সামাজিক সংক্ৰমণ হৈছেনে নাই। সামাজিক সংক্ৰমণ মানে কি, আমি এই হলটোত কথা পাতি আছোঁ, ওলাই গ'লে টেষ্ট কৰিলে আমাৰ চবৰে হ'ব লাগিব। সেইকাৰণে আমি যিটো ভাষিকভাৱে সামাজিক সংক্ৰমণ বুজোঁ, মানে লিটাৰেৰী টাৰ্মছত, সেইটো মেডিকেল টাৰ্মিনলজিত নুবুজায়। মেডিকেল টাৰ্মিনলজিত 1 in every 3 person, 1 in every 2 person যেতিয়া হয়, তেতিয়া কিমান কয়, 50% অফ দ্য ইনফেকচন উইদাউট এনি শ্ব'। তো এতিয়া আমাৰ গুৱাহাটীত 4,500 আমাৰ পজিটিভ হৈছে। আমাৰ প্ৰিন্সিপালে জি এম চিয়ে কোৱা মতে 2,025টা চেম্পল যদি উইদাউট এনি ট্ৰেভেল হিষ্ট্ৰি হয়, তেতিয়া এইটো সামাজিক সংক্ৰমণ বুলি কয়। গতিকে আমি সাহিত্যিক ভাষাত ভাবাটো নহয়, মেডিকেল টাৰ্মিনলজিত তাৰ ডেফিনেশ্যনটো বেলেগ। কিন্তু সমাজত ৰোগটো আছেনে নাই বুলি যদি আপুনি মোক সোধে, ইয়াততো লুকাবলগীয়া একো কথা নাই যে আমাৰ সমাজত য'ত ত'ত বিক্ষিপ্তভাৱে আমিতো পায়ে আছোঁ। চক দুটা নহয় তিনিটাও উঠিছে, এনেকুৱালৈকেও পাইছোঁ। আৰু ৰাইজে যেতিয়া ইমানখিনি কৈ থকাৰ পিছতো ৰাইজে নুবুজে, বা একাংশ, সকলো বুলি নকওঁ, বহুতেতো পিন্ধিও আছে, তেওঁলোকৰ কাৰণে সমাজখনৰ বিপদ হ'ব। গতিকে মাস্ক নিপিন্ধা, পিন্ধি ডিঙিলৈকে ওলমাই ৰখা এই ব্যক্তিবিলাকক দেখিলেই আমাৰ ৰাইজে ক'ব লাগে যে আপুনি এইটো কিয় কৰিছে, আপোনাৰ কাৰণে আমাৰ বিপদ হ'ব। গতিকে মই ভাবোঁ যে সমাজত আমাৰ এতিয়াও সচেতনতা আহিব বহুত বাকী আছে। পুলিচে ফাইন কালেক্ট কৰি আছে, কিন্তু তৎসত্ত্বেও কৰিবলগীয়া কাম আমাৰ বহুত বাকী আছে। মানে সকলো স্থানতে প্ৰশাসনে চেষ্টা কৰি আছে, এতিয়া আমি মাইকিঙো কৰিব দিছোঁ গধূলি গধূলি ৰাতিপুৱাৰ পৰা, যে আপোনালোক দূৰত থাকক, বা যিটো এটা মাইকিং ব্যৱস্থা এটাও গুৱাহাটীত কৰিব দিছোঁ, হয়তো আজিৰ পৰা আৰম্ভ হ'ব, নহ'লে কালিৰ পৰা। মানুহ গোট খালে যাতে লগে লগে পুলিচে মাইকত কৈ দিব পাৰে,
কিছু ব্যবস্থা আমি কৰি থাকিম কিন্তু 10 লাখ মানুহক আপুনি একেলগে কন্ট্রোল কৰাটোতো সম্ভৱ নহয় যদি ৰাইজে নিজেই নিজৰ কথাটো বুজি নাপায় ঠিক আছে মই সিদিনাখন প্ৰেছ কনফাৰেন্সত দিছিলোঁ পিছত যেতিয়া এনএক্সএমত বহি মহা সপ্তাহত তেতিয়া দি দিম আৰু যদি ইন বিটুইন কিবা লাগে তেতিয়াহ'লে কোনোবা এটা সময়ত পীযুষ হাজৰিকা ডাঙৰীয়াক আপোনালোকে যোগাযোগ কৰি ল'ব তেখেতে দি দিব এতিয়া আমি পাৰ্কিং লটছবিলাককে অতি স্পৰ্শকাতৰ বুলি ভাবিছোঁ পাৰ্কিং লটছ আৰু গুদামবিলাক গতিকে সেইখিনি এৰিয়াতে এতিয়া আমাৰ আটাইতকৈ বেছি কাম চলি থাকিব আপোনালোকক ধন্যবাদ দিছোঁ সকলোকে আৰু অকণমান ৰখিব আজি এটা আমাৰ ভাল দিন এটা আমি এতিয়া এটা উদ্বোধন কৰিম সেইটো হ'ল আই আই টি গুৱাহাটীয়ে এটা নতুন প্ৰডাক্ট লঞ্চ কৰিছে সেইটো হ'ল ভাইৰেল ট্ৰান্সপৰ্ট মেচিন মানে আপোনাৰ পৰা যেতিয়া মিডিয়া ভাইৰেল ট্ৰান্সপৰ্ট মিডিয়া ভি টি এম এইটো হ'ল যে মই যেতিয়া সোৱাব লওঁ ফ্ৰগ ডাল দি ল'লোঁ লৈ সোৱাবটো এটা মিডিয়ামত সোমাব লাগিব আৰু সেইটো দিহে লেবলৈকে আহে আজিলৈকে এইটো আমি বাহিৰৰ পৰা কিনি আছিলোঁ এটা আই আই টি গুৱাহাটীয়ে ইণ্ডিজেনাছলি আগতে আমাৰ ডিব্ৰুগড় আই চি এম আৰেও কৰিছে আৰু আই আই টি গুৱাহাটীয়ে আজিৰ পৰা আমাক এইটো দিব প্ৰায় 20,000 তেওঁলোকে প্ৰডিউচ কৰি ৰেডি কৰিছে ইণ্ডিজেনাছলি বিল্ড ভি টি এম মেচিন মেক ইন আছাম হৈ গ'ল আৰু এইটো আমাৰ কাৰণে খুব ডাঙৰ সফলতা নহ'লে আমি দিল্লীৰ পৰা ভি টি এম নহালৈকে ৰখি থাকিব লাগে বিশেষকৈ লকডাউনৰ সময়তো ভি টি এম নোপোৱাৰ কাৰণেই আমি বহুত ক্ষেত্ৰত ল'বই পৰা নাছিলোঁ চেম্পল গতিকে আজি এইটো আমাক আই আই টি গুৱাহাটীয়ে বনাই দিছে মই আই আই টি গুৱাহাটীৰ ডাইৰেক্টৰ তেওঁ অৱশ্যে কোৱাৰেণ্টাইনত আছে সকলোৰ হৈ মই আই আই টি গুৱাহাটীক ধন্যবাদ জনাইছোঁ আৰু মই এতিয়া এইটো আপোনালোকক দেখুৱাইছোঁ কেনেকুৱা হয় ইয়াতে চেম্পলবিলাক আহে সোমাই পেলাই ইয়াৰ পৰাই আৰ এন এ এক্সট্ৰাকশ্যন কৰে যেতিয়া আমাৰ ফটোৰ পৰা আমি চোৱাবটো লৈ ইয়াৰ ভিতৰত ভৰাওঁ চ' এইটো আজিৰ পৰা আমাৰ এইটো মেড ইন অসম হ'ল কিন্তু আমাক যিমান লাগে তেওঁলোকে এতিয়াই দিব নোৱাৰিব কাৰণ আমাক ডেইলি 10,000 লাগে যিহেতু 10,000 চেম্পল আমি কৰোঁ কিন্তু যিমান আই আই টি গুৱাহাটীয়ে বনাব সিমান আমাৰ ল'ম আৰু আমাৰ দামটো বহুত কমি যাব এনে 220 টকাত আমি বজাৰৰ পৰা লওঁ আই আই টি গুৱাহাটী আমাক 180 টকা ন 140 নৰ্মেলি উই আৰ প্ৰকিউৰিং এট 2 আমি কিমানত কিনো 206 আমি 206 টকাত কিনো এওঁলোকে আই আই টি গুৱাহাটী আমাক এতিয়া 140 টকাত দিব অনলি কষ্ট অফ প্ৰডাকশ্যন এইটো অসমৰ কাৰণে বহুত ডাঙৰ সফলতা যে আমাৰ ইণ্ডিজেনাছ ভি টি এম মেচিন আৰু তেওঁলোকে যদি প্ৰডাকশ্যন বঢ়াই গৈ থাকে তেতিয়া আৰু আমি বজাৰৰ পৰা নিকিনো আমি ডাইৰেক্ট আই আই টিৰ পৰাই কিনিব পাৰিম থেংক ইউ ইউ ৱান্ট টু স্পীক এ ফিউ ৱৰ্ড অন দিছ জাষ্ট আপোনালোকে আই আই টি গুৱাহাটীৰ পৰা শুনি লওক গুড মৰ্ণিং টু ইউ অল মাই নেম ইজ পৰমেশ্বৰ আয়ৰ আই এম মাই কলিগ প্ৰফেছৰ সিদ্ধাৰ্থ ঘোষ both are from IIT Guwahati. Dr. Pankaj from Assam, he works in RR Animal Healthcare. Yes, they have also joined us in this joint production in Assam, in Guwahati. So they have opened a lab within our campus in the research park of IIT Guwahati. And the good thing about this is, you know, we got this letter, request from the NHM. Dr. Lakshmanan is here. So we got a request from Dr. Lakshmanan about the request whether if IIT can help the state government in helping to manufacture these kits. So this includes the VTM kits which we have brought here. Okay, in addition to that, we are also going to give to the state government the RNA extraction kit and the RT-PCR kits. Real-time PCR kits. So these three are very important for the identification, early identification of this COVID
and also the extraction of the virus, as the minister said. So you know, we are very happy that you know, honorable minister, despite his you know, health, you know, he could come and you know, do this launch. We really thank him, and we also hope to meet all the requirements of the state government at an affordable price and with the best quality product. So everything is, you know, very sterile and of very high quality, and I hope that in the long run, IIT Guwahati can also help in the manufacture and the production of this, you know, healthcare products in Assam, production in Assam. So that is our long-term goal. So thank you very much. একেসকলক আমি আৰু দুটা কামৰ দায়িত্ব দিছোঁ। এইটো দি গ'ল আমাৰ থুই খেকাৰ যি নকওক ইয়াত সোমালে, এইটো কেৰি কৰিবৰ কাৰণে এইটো লাগিলে ভিটিএম। তাৰপিছত লেবত সোমোৱাৰ পিছত প্ৰথম ৰুমটো আপোনালোকে দেখা পাইছিলে, থুই খেকাৰৰ পৰা আমি আৰ এন এটো উলিয়াব লাগে। তাৰ কাৰণে এটা পাৰ্টিকুলাৰ কেমিকেলছ লাগে, আৰ এন এ এক্সট্ৰাকশ্যন কিটছ বুলি কয়। সেইটো এতিয়া আই আই টি গুৱাহাটীক আমি নিজে অসমতে বনাবৰ কাৰণে ৰিকুৱেষ্ট কৰিছোঁ। প্ৰবেবলি তেওঁলোকে কৈছে যে আমি কৰি ল'ম। তাৰপিছত যেতিয়া আৰ এন এটো আমি ল'লোঁ, আৰ টি পি চি আৰত যোৱাৰ আগতে, মেচিনত যোৱাৰ আগতে আৰু এটা আমি কিটত সোমোৱাব লাগিব, সেইটো কয় আৰ টি পি চি আৰ কিট, তাৰমানে তাতে দিলেহে ৰিজাল্টটো পায়। আৰু নৰ্মেলি 3 ঘণ্টা লাগে সেইটো ওলাওঁতে। এতিয়া আই আই টি গুৱাহাটী আমাক কৈছে যে আমি এনেকুৱা এটা আৰ টি পি চি আৰ কিটছ দিম যে উইদিন 1 আৱাৰ আপোনালোকে ৰিজাল্ট পাই যাব। চ' এটাটো আজি তেওঁলোকে আমাক দিলে, বাকী আৰ এন এ এক্সট্ৰাকশ্যন কিট আৰু আৰ টি পি চি আৰ কিটছ তেওঁলোকে এইটো ডেভেলপ কৰি আছে। এই দুয়োটা যদি ডেভেলপ হৈ যায়, তেতিয়াহ'লে যদি কমপ্লিট কেতিয়াবা লকডাউনো হৈ থাকে, আমাৰ অসমত আমাৰ মেচিন বন্ধ হৈ নাযায়, অসমত আমাৰ ধুনীয়াকৈ কাম চলি থাকিব। চ' এইটো এটা মই ভাবোঁ যে ফাৰ্ষ্ট আজি খুব ভাল দিন, আৰু বাকী দুটা কিটছো যদি আহি যায়, তেতিয়া মই ভাবোঁ যে আছাম উইল বি কমপ্লিটলি, আমাৰ লেবছবিলাক কমপ্লিট ইণ্ডিপেণ্ডেণ্ট হৈ যাব, আৰু উইথ মেক ইন আছাম প্ৰডাক্টছ আমি কৰিব পাৰিম। থেংক ইউ, থেংক ইউ।